কংগ্রেসক খেদিছে ইভিএমৰ ভূতে। নির্বাচনী ফলাফল ঘোষণালৈ আৰু মাত্ৰ এসপ্তাহ বাকী। প্ৰতিটো ৰাজনৈতিক দলৰে বৃদ্ধি পাইছে উৎকণ্ঠা। এনে সময়তে শাসকীয় দলে ইভিএম টেম্পাৰিং কৰাৰ আশংকাত ভুগিছে প্ৰদেশ কংগ্ৰেছ। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কপিল সিব্বালৰ পিছত এইবাৰ ইভিএমক লৈ অভিযোগ তুলিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। নির্বাচনের ফলাফলের ক্ষেত্র মন্তব্য দিবলৈ গৈ সভাপতিজনে ইভিএমৰ টেম্পাৰিংক লৈ করলে আশঙ্কা। ফলাফলত ইভিএমে খেলি মেলি নকরলে 2019তকৈ অধিক আসন লাভ করার দাবি ভূপেন বৰাৰ। কপিল সিব্বাল ডাঙরিয়ায় ইভিএমৰ সম্পর্কত যে সন্দেহ ব্যক্ত করেছে, সেই সন্দেহক আধার হিসাবে লৈ আমি ইতিমধ্যে আমার কাউন্টিং এজেন্টসকলক প্রশিক্ষণ দিয়া আরম্ভ করেছি। আর যদি কপিল সিব্বাল ডাঙরিয়ার সন্দেহ উদ্ভব গিয়ে পেলায় এই নির্বাচন প্রক্রিয়াটা সম্পূর্ণ হয়, তেতিয়াহলে আমি নিশ্চিতভাবে আশাবাদী যে আগতকে অসমত সিটও বাড়ব আর ভোটও বাড়ি। একেদরে ভূপেন বৰাৰ সুরতে সুর মিলাই বিরোধী দলপতি দেবব্রত শইকীয়ার মন্তব্য, ইভিএম টেম্পারিং নহলে কংগ্রেসে লাভ করব 3খনতকৈ অধিক আসন। যদিহে ইভিএমত গণ্ডগোল নহয় তেতিয়াহলে যোৱাবাৰৰ 3খনতকৈ অধিক আসন আমি পোৱাটো নিশ্চিত, আৰু ইভিএমত যাতে কোনো গণ্ডগোল নহয় তাৰ বাবে আমি যিমান পৰা যায় যত্নপৰ হৈছোঁ। বিজেপি দখলত থকা আসন লাভ কৰিব বুলিও দাবী দেবব্রত শইকীয়াৰ। যদি সেইবিলাক টেম্পাৰিং হোৱা নাই তেতিয়াহলে নিশ্চিতভাৱে 3খনতকৈ অধিক আসন পাম, আৰু ইয়াৰ অৰ্থই হ'ব যে আমি ভাৰতীয় জনতা পাৰ্টিৰ পৰা কেইখনমান আসন আনিবলৈ সক্ষম। ইফালে ভূপেন বৰাই কৰা ইভিএমক লৈ আশংকাৰ সম্পূৰ্ণ তৎসাত কৰিছে বিজেপিৰ সভাপতি ভৱেশ কলিতাই। ইভিএম লৈ কংগ্ৰেছক সভাপতিজনৰ প্ৰশ্ন, কৰ্ণাটক, হিমাচল বা তেলেংগানাত ইভিএম খেলি মেলি হৈছিল নেকি? যে আমাৰো সন্দেহ আছে কৰ্ণাটক, তেলেংগানা, হিমাচলত কংগ্ৰেছে ইভিএমত কিবা খেলি মেলি কৰি জিতি গ'ল নেকি, তেতিয়াহ'লে ইভিএমৰ প্ৰতি তেওঁলোকৰ এটা সন্দেহ আছে। মোৰো সন্দেহ আৱৰ্তত আছোঁ, কৰ্ণাটকত নিশ্চয় কিবা কৰিছিল, নহ'লে আমাৰ 50টা 40টা ভোটত আমাৰ কেন্দ্ৰবিলাক হাৰি যায়। ফলাফল ঘোষণাৰ পূৰ্বে ইভিএম টেম্পাৰিঙৰ অভিযোগ অনাটো কংগ্ৰেছৰ পুৰণি বেমাৰ, এইবাৰো তাৰ ব্যতিক্ৰম নঘটিল। প্ৰশ্ন উঠিছে, বিগত বৰ্ষৰ দৰে এইবাৰো বিপদৰ উমান পাইছে নেকি বিৰোধী দলটোৱে? আত্মবিশ্বাসৰ অভাৱতে ইভিএমৰ ভূতৰ বলি হৈছে নেকি কংগ্ৰেছ? উত্তৰৰ বাবে অপেক্ষা 4 জুনলৈ। কেমেৰাত সঞ্জয় বৰাৰ সৈতে গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18, অসম।